মই ৰক্তিম হাজৰিকাই মোৰ ইউটিউব চেনেল ৰিয়েল হিৰোলে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো আৰু মই উপস্থিত আছো আজি ভাস্কৰ জ্যোতি আদৰ্শ বিদ্যাপীঠ হয় সুতিয়া ভাস্কৰ জ্যোতি আদৰ্শ বিদ্যাপীঠত এয়া মুখ্য তোৰণ আৰু এইফালেদি আমি সোমাই যাম স্কুলখনত বহাগ অহাৰ লগে লগে বসন্ত ঋতুৰ আগমনৰ লগে লগেই বসন্ত উৎসৱৰ ইয়াত আয়োজন কৰে স্কুল কৰ্তৃপক্ষই এয়া দেখিছে আপোনালোকে কেনেধৰণে ইয়াত আপোনাৰ বিহুৰ আয়োজন কৰি আছে আৰু মই আপোনালোকক ভিতৰলৈ লৈ যাম বিহুৰ পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিম আৰু লগতে মই ছাৰ বাইদেউসকলৰ লগতো কথা পাতিম আহক তেন্তে বন্ধুসকল এয়া এগৰাকী শিক্ষয়িত্ৰী ভাস্কৰ জ্যোতি আদৰ্শ বিদ্যাপীঠৰ নীলোৎফাৰ বাইদেউ বুলি আমি জানো বাইদেউক অকণ সুধিব বিচাৰিছোঁ যে কেনেকুৱা লাগিছে আচলতে বসন্তৰ আগমনৰ লগে লগে গোটেই স্কুলখনৰ পৰিৱেশটো এটা সুন্দৰ হৈ উঠিছে অকণমান অনুভৱ বাইদেউক প্ৰকাশ কৰিবলৈ কৈছে মানে এইটো একচুৱেলি মানে ক'বলগীয়া কথাই নহয় এইটো গোটেই মানে দেহা মন চবেই মানে উত্তৰটো দিয়ে দিয়ে ভাল মানে এইটো কাৰণে গোটেই বছৰ অপেক্ষা কৰা হয় আমাৰ আৰু বিশেষকৈ মই সৰুৰ পৰা বিহু নাচোঁ আৰু বিহু বুলি ক'লে মানে মই কেতিয়াও মানে কোনোনো বস্তুৰ লগত কেতিয়াও কম্পেয়াৰ কৰিব নোৱাৰোঁ মানে আজি মোৰ ৰোজা আছে ক'ব গ'লে মইতো মোৰ নাম নীলোফাৰ নাজমিন মোৰ আছে ৰোজা কিন্তু মানে মই কম্প্ৰমাইজ কৰোঁ ৰোজা ধৰিছোঁ বুলি নানাচিম মোৰ পিয়া লাগিছে এটা নাচিবলৈ বহুত কিন্তু মানে বিহু বুলি ক'লে সঁচাকৈ বলিয়া হয় আৰু দেউতা মাক যেনেকৈ ভাল পাওঁ বিহু তেনেকৈ মোৰ প্ৰিয় আৰু স্কুলখনৰ পৰিৱেশটো তেনেকৈ মানে পি বি ৱানৰ পৰা বুলি আপোনাৰ ক্লাছ টেন এক্সিডেণ্ট গোটেইখিনি চামিখিনি সকলোৱে মিলি পেলাই বহুতেই ফূৰ্তি কৰিছোঁ আৰু বহুতেই ভাল লাগিছে আৰু হয়তো চাগে বতৰেও মানে আমাক সহায় কৰিছে বতৰটো এদিন অলপ বেয়া হৈ আছিলে বহুত ভাল লাগিলে আৰু মোৰ ভাইটিক লগ পাই আৰু ভাল লাগিলে পিছে নীলোৎফাৰ মেমে ৰোজা ৰাখিছে কিন্তু ৰোজা ৰখাৰ উপৰিও তেখেতে বিহু বুলিলে অকণমানো ননচাকে থাকিব নোৱাৰে তেখেতে আহিয়ে নাছিলে কিন্তু মানে কি ক'ব গ'লে আমাৰ চতিয়াৰ সংস্কৃতিটো যিটো মানে এতিয়া আমাৰ মাধুৰী বিহু হয়তো চাগে সকলোৱে জানে মাধুৰী অসমৰ প্ৰথমখন বিহু মুকলি বিহু মই যোৱাবোৰ তাতে মানে ভাল লগা এটা বস্তু মই শ্বেয়াৰ কৰিব বিচাৰিছোঁ
যোৱাবাৰ মই ৰোজা ধৰি তাতে গৈছিলো, মোৰ ইচ্ছাৰ সময় হোৱাৰ লগে লগে মই আহিব বিচাৰিলো, কিন্তু মোক আহিব নিদিলে তেওঁলোকে। মোৰ প্ৰথম বিহু কৰি মাধুৰীহঁতৰ বিহুত দেই, মই বিহু নচা। তাৰপিছত ভাল লগা এটা কথা কি, মই ৰোজা ৰাখি আছিলো, তেওঁলোকে মোক আহিব নিদিলে, আৰু চৰাইৰ ভিতৰতে মোৰ ইফতাৰৰ গোটেইখিনি সুবিধা কৰিলে, ফল মূলৰ পৰা আদি কৰি গোটেইখিনি আনি বুকচোন যি য'ত পাৰে। তো সেইখিনি হৈছে আমাৰ, এখনে আছে চতিয়া, এইখনে আমাৰ চতিয়াৰ সংস্কৃতি, আৰু এয়াই আমাৰ চতিয়াৰ মানে কোনো মানে ধৰ্ম বৰ্ণ একো মানে পাৰ্থক্য নাই। আমি কোনো ক'ব নোৱাৰিব যে কোনখন ঘৰৰ কোনজনী হয় বা কোনগৰাকী হয়, জীয়ৰী বোৱাৰী কোনো মানে তেনেকে যে এগৰাকী মুছলিম এগৰাকী হিন্দু কোনো পাৰ্থক্য নাই, এইটোৱে আমাৰ ভাল লগা আৰু। বাইদেউলৈ বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ। তেনেহ'লে বন্ধুসকল, ভিডিঅ'টো মই ইমানতে সামৰিব লাগিব। যদি আপোনালোকে চাই ভাল পাইছে নিশ্চয় লাইক এটা কৰিব, আৰু যদি এতিয়াও চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। তেনেহ'লে আজিলৈ বাই বাই।